নমস্কার মোৰ ইউটিউব চেনেল নিয়রনীল বৰালৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছো বহুত দিনৰ পৰা মই ভিডিঅ' বনাব পৰা নাছিলোঁ সময় পোৱা নাছিলোঁ আজি এটা ভিডিঅ' মানে বনাবই লাগিব মানে যেনে তেনে সময় উলিয়াই অলপ বনাব বিচাৰিছোঁ মানে কিছুমান কথা ক'ব বিচাৰিছোঁ এতিয়া অসমত খুবেই চৰ্চাত থকা অতি ঘৃণনীয় অতি নিন্দনীয় মানে অমানৱিক কাৰ্য সংঘটিত হৈছে আমাৰ এই কাৰ্বি আংলং জিলাৰ এগৰাকী কিশোৰীৰ ওপৰত আমি সকলোৱে জানো যে সুমিলা ৰংহাংপি সুমিলা ৰংহাংপি হৈছে কাৰ্বি আংলং জিলাৰ বৈঠালাংচুৰ এগৰাকী কিশোৰী মাক বাপেকে দৰিদ্ৰতাৰ হেতুকে তেওঁক পঢ়ুৱাবলৈ বুলি বা পঢ়াব আৰু কিছু কাম কৰিব বুলি নগাঁৱৰ জিলাৰ ৰহাৰ এঘৰ অভিজাত পৰিয়ালত ৰাখিছিল অভিজাত পৰিয়ালত 5 বছৰ বয়সৰ পৰা এতিয়া 12 বছৰ বয়স 7 বছৰ বয়স তাতে আছিল আৰু সেইদিনা বেয়া খবৰটো শুনিবলৈ পালোঁ আমি যে তাইৰ জীৱনতে অগ্নিদগ্ধ হৈছে প্ৰথমতে আত্মহত্যাৰ ৰূপ দিবলৈ চেষ্টা কৰিছিল দুজন কাল্পিত নাম হৈছে প্ৰকাশ বৰঠাকুৰ আৰু নয়নজ্যোতি বৰঠাকুৰ নামৰ দুটা কাল্পিত লম্পট বুলি ক'ব লাগিব আচলতে তেওঁলোকক ছোৱালীজনীৰ লগত বহুতো বেয়া কাম কৰি তাই অন্তঃসত্ত্বা হ'ল শুনিবলৈ পোৱা মতে আমি নিউজত পোৱা মতে তাৰপিছত তেওঁক জীৱনতে জ্বলাই দিয়া হ'ল নিজক বচাবলৈ আমাৰ সমাজত মুখা পিন্ধা লোকসকলে মুখা পিন্ধা ভদ্ৰলোক এনেবিলাক কাম কৰে সদায় যিবিলাক পঢ়া শুনা কৰি ভাল ভাল কাম কৰি আছে ভাল ভাল এটা পৰ্যায়ত আছে আৰু সমাজত সেই মানুহবিলাকে এটা মুখা পিন্ধি আছে সেই মুখা পিন্ধাৰ অন্তৰালত তেওঁলোকৰ এটা বেয়া গুণ আছে আৰু বেয়া স্বভাৱ আছে আৰু সেই স্বভাৱটোৰ কাৰণে যিটো পশুসুলভ স্বভাৱ তেওঁলোকৰ মানে মানুহক মানুহ জ্ঞান নকৰে আৰু মানুহৰ ওপৰত অত্যাচাৰ কৰে তেওঁলোকে আৰু কোন কোন ল'ৰা ছোৱালী যুৱক যুৱতীক তেওঁলোকে কাম কৰা লগোৱা হিচাপে ঘৰত ৰাখে আৰু তেওঁলোকৰ ওপৰত নানা ধৰণৰ অত্যাচাৰ কৰে আনকি তেওঁলোকক মাৰিবলৈ কাটিবলৈ অৰ্থাৎ তেওঁলোকক একেবাৰে মাৰি পেলাবলৈ জীৱনতে জুই লগাই দিবলৈও কোনো ধৰণৰ কুণ্ঠাবোধ নকৰিলে চ' লাজ পাইছোঁ আজি অসমবাসী হিচাপে লাজ পাইছোঁ আজি সমগ্ৰ ভাৰতবৰ্ষত আৰু এইখিনিতে এটা কথা আমি সকলোৱে আন আন অদৰকাৰী কিছুমান কথাত টেটু ফালি চৰি থাকোঁ কিন্তু এইবিলাক ক্ষেত্ৰত আমি নিমাত কিয় আচলতে আমাৰ এই ৰাষ্ট্ৰীয় পৰ্যায়ৰ সংবাদ মাধ্যমসমূহ আমাৰ যিবিলাক ৰাজ্যিক পৰ্যায়ৰ সংবাদ মাধ্যমসমূহ যিবিলাক বাতৰি আচলতে প্ৰচাৰ হ'ব লাগে সেইবিলাক বাতৰি প্ৰচাৰ হোৱা নাই কিবা অনৰ্থক কথা কোনোবাই ক'ৰবাত বিহু প্ৰগ্ৰেম কৰিলে কৰোণা এই প্ৰট'কল নামানিলে অদৰকাৰী নহয় অৰ্থাৎ দৰকাৰী কিন্তু অনৰ্থক হুলস্থুল কৰি আছে সেইবিলাক কথাত কিন্তু এইবিলাক কথাত মানুহে মাত মতা নাই আৰু আমিও মানৱ জাতিটো ইমানেই যে নিচ হৈ গৈছোঁ আজি মানে কোনো ধৰণৰ ক'বলৈ মোৰ মানে আজি ভাষা নাই বহুত বেয়া লাগিছে কথাটো শুনাৰ পৰাই মই ভিডিঅ'টো বনামকৈ বনাব পৰা নাছিলোঁ আৰু চাওক ছায়েন্স টেকন'লজি ইমান ডেভেলপমেণ্ট হৈছে আমাৰ তাৰপিছতো মানুহ এনেধৰণৰ দানৱৰ দৰে কাণ্ড অতি নিন্দনীয় অতি ঘৃণনীয় বৰ কাম কৰিবলৈ কোনো ধৰণৰ কুণ্ঠাবোধ নকৰে মানে মগজটো আছে কিন্তু এইখন হৃদয়খন তেওঁলোকৰ নাই অকল টকা চিনি পায় টকাৰ বলতে সকলোখিনি সম্ভৱ বুলি ভাবে তেনেধৰণৰ এতিয়া আমাক এটা বস্তুৱে লাগে যে সুমিলা ৰংহাংপি যিগৰাকী ভুক্তভোগী যিগৰাকী মানে বৰ্তমান নাই আমাৰ মাজত এতিয়া সেই ভনীগৰাকী আমাৰ ন্যায় লাগে তাইক ন্যায় প্ৰদান কৰিব লাগে আমি ইয়াতে ন্যায় প্ৰদান কৰিবলৈ হ'লে আমি এনেদৰে মাত মাতিব লাগিব আৰু বেলেগটো তাইক আমি জীৱনতে এতিয়া কেতিয়াও নাপাওঁ সেইটো সঁচা কথা কিন্তু তাইক আমি ন্যায় দিব পাৰিম যেতিয়া এই কাল্পিতকেইটাই শাস্তি পাব শাস্তি এনে শাস্তি হ'ব লাগে চৰকাৰলৈ মই অনুৰোধ জনাইছোঁ যাতে ফাঁচীৰ দৰে কঠোৰৰ পৰা কঠোৰ শাস্তি বিহিব লাগে এনেধৰণৰ কাল্পিতসমূহক এনেধৰণৰ লম্পটসমূহক তেতিয়াহে ভৱিষ্যতলৈ কোনো লোকে এনেধৰণৰ কাম কৰিবলৈ নোৱাৰে বা কাম কৰাৰ আগত হাজাৰবাৰ ভাবিবলগীয়া হয় তেনেধৰণৰ শাস্তি প্ৰদান কৰক তেতিয়াহে আমাৰ সমাজখনত এনেধৰণৰ কাৰ্য কৰাৰ পৰা মানুহসমূহ বিৰত থাকিব চ' চৰকাৰলৈ মোৰ এইখিনি অনুৰোধ আৰু আমি এটা হেচটেগ ব্যৱহাৰ কৰিব লাগিব সকলোৱে সেই হেচটেগটো হৈছে জাষ্টিছ ফৰ সুমিলা ৰংহাংপি সুমিলা ৰংহাংপিক আমাৰ ন্যায় দিব লাগে আমি আৰু বহুত বেয়া লাগিলে মোৰ হৃদয়খন কঁপি উঠিছে আৰু এই ভিডিঅ'টো চোৱাৰ সময়ত বা কথাবিলাক শুনাৰ সময়ত আপোনাৰো যদি বুকুখন কঁপা নাই তেনেহ'লে আপুনি মানুহৰ শাৰীত নপৰেই মানুহ হ'লে ভাল বিবেকবান মানুহ হ'লে এইবিলাক কথাই আপোনাৰ হৃদয়খন জোকাৰি যাব লাগিব আপুনি প্ৰটেষ্ট কৰিব লাগিব আপুনি এতিয়া কৰোণা ভাইৰাছৰ সময় হয় মানি লৈছোঁ কৰোণা ভাইৰাছৰ সময় আপুনি বাহিৰলৈ ওলাই যাব নোৱাৰে প্ৰটেষ্ট কৰিব নোৱাৰে কোনো ধৰণৰ একো কাৰ্যপন্থা হাতত ল'ব নোৱাৰে কিন্তু অনলাইন যোগে আপোনালোকে প্ৰটেষ্ট কৰিব পাৰে ফেচবুক হওক ইনষ্টাগ্ৰাম হওক ছ'চিয়েল মিডিয়াৰ জৰিয়তে আপোনালোকে এটা এটা হেচটেগ ব্যৱহাৰ কৰিব পাৰে আৰু যাতে দুখীয়ে কঠোৰৰ পৰা কঠোৰ শাস্তি পায় তাত আপোনালোকে অলপ হ'লেও অৰিহণা যোগাব পাৰে তাইক আমি ঘূৰাই নাপাওঁ সুমিলা ৰংহাংপিক কিন্তু তেওঁৰ আত্মাৰ আমি অলপ হ'লেও শান্তি দিব পাৰিম আৰু তেওঁলোকৰ পৰিয়ালৰ প্ৰতি মই গভীৰ সমবেদনা জ্ঞাপন কৰিলোঁ
আর ভিডিওটো ইমানেই, যদি লাইক করে কমেন্ট করে যি করে করক মূর কবলগিয়া নাই, সাবস্ক্রাইব করে কি করে, কিন্তু ভিডিওটো শেয়ার করে দিব যাতে সকলে পায় আর সরকারি পক্ষর গাত লাগে, লগতে দুখিয়া কঠোরের কঠোর শাস্তি পাবলৈ সক্ষম হয় বা কঠোরের কঠোর শাস্তি আমার সরকারে বিহিবলৈ সক্ষম হয়। ধন্যবাদ, জয় অসম। আর এনে ধরনের ঘটনা কারোর লগত কেতিয়াও নহয়।